হে হেল্ল' ফ্ৰেণ্ডছ, এডুকেশ্যন অৰ্থাৎ শিক্ষা বিভাগৰ নিযুক্তি 2022-23 আপোনালোকৰ বহু অপেক্ষাৰ অন্তত যেন শিক্ষা বিভাগে এখন এডভাৰ্টাইজমেণ্ট মুকলি কৰিছে নতুনকৈ মুঠ 1660টা গ্ৰেড থ্ৰী আৰু ফ'ৰ পদৰ। আপোনালোকে এপ্লাই কেনেকৈ কৰিব এই ভিডিঅ'ত স্পষ্টকৈ জনাই দিয়া হ'ব। আনহাতে জানুৱাৰী মাহতে আপোনালোকৰ এক্সাম অনুষ্ঠিত হ'ব, ইয়াতে নিযুক্তি বুলি যদিও লিখা হৈছে। তো বন্ধু বান্ধৱীসকল, এটা সৰু ৰিকুৱেষ্ট কৰিম, যদি আপুনি আমাৰ চেনেলত প্ৰথমে আহিছে চেনেলটি ছাবস্ক্রাইব কৰি ল'ব আগন্তুক আহি থকা দিনৰো খা খবৰবোৰ নিয়মীয়াভাৱে পাই থাকিবলৈ। ফ্ৰেণ্ডছসকল, এইখিনি পদৰ আমাৰ অনলাইন আৰম্ভ হ'ব 5 ডিচেম্বৰৰ পৰা। এডভাৰ্টাইজমেণ্ট ডিটেইলছৰ লিংকছটো আপোনালোকে একেবাৰে ডেছক্ৰিপশ্যনৰ ওপৰতে পাব। ইয়াতে এটা অতি দুখৰ বিষয় হয় যে জেনেৰেল OBC আৰু EWS কেণ্ডিডেটৰ এপ্লিকেশ্যন ফি 1000 টকা হয়। 1 টকা 2 টকা নহয়, 1000 টকা। এইটো এটা বহু বেছি দুখৰ বিষয় হয়, যিহেতু আমাৰ নিবনুৱাসকলে ইমান টকা ক'ৰ পৰা পাব? খুব বেছিতে 100 টকা হ'ব লাগে এপ্লিকেশ্যন ফি, তেতিয়া ভাল লাগে। বাকী SC ST PWD বা ESM কেণ্ডিডেটসকলৰ নীল হয়, তেওঁলোকে 1 টকাও পে'মেণ্ট কৰিব নালাগে। তো এতিয়া আপোনালোকে ভেকেঞ্চি চাই যাব। লাইব্ৰেৰিয়ানৰ 355টা ভেকেঞ্চি আছে, ফাইনেন্স অফিচাৰৰ 6টা ভেকেঞ্চি আছে, আনহাতে এছিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিলৰ মাত্ৰ 2টা ভেকেঞ্চি আছে, এছিষ্টেণ্ট ছেকশ্যন অফিচাৰৰ 156টা ভেকেঞ্চি আছে, ছিনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্টৰ 322টা ভেকেঞ্চি আছে। 322টা বহুত বেছি হয়। ইয়াৰ পিছতে আমাৰ জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট চমুকৈ LDC-ৰ 702টা ভেকেঞ্চি আছে। ইয়াৰ পিছতে হিন্দী ট্ৰেঞ্চলেটৰৰ 11টা ভেকেঞ্চি আছে, ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2ৰ মুঠ 54টা ভেকেঞ্চি আছে টোটেল, আৰু এছিষ্টেণ্ট কমিশ্যনাৰৰ আছে 52টা ভেকেঞ্চি। এই আটাইখিনি গ্ৰেড 3-4 ভেকেঞ্চি আপোনালোকে যদি প্লাছ কৰে তেতিয়াহ'লে 1660টা টোটেল ভেকেঞ্চি মুকলি হৈছে। সুখৰ বিষয়টো হ'ল যে এই গ্ৰেড 3 বা 4 ভেকেঞ্চিখিনিত এপ্লাই কৰিবলৈ শিক্ষা বিভাগৰ কোনো ধৰণৰ ডিপ্ল'মা নালাগে। আপোনালোকে সাধাৰণভাৱে BA পাছ বা সাধাৰণভাৱে 10th পাছ বা সাধাৰণভাৱে 12th পাছ হৈও এপ্লাই কৰিব পাৰিব। এডুকেশ্যনেল ডিটেইলছটো বৰ্তমানো অফিচিয়েলি আপলোড তেওঁলোকে কৰা নাই, কিন্তু পদৰ নামবিলাকৰ পৰা এটা অনুমান কৰিব পাৰি কি কি লাগিব। তো আপোনালোকক পৰৱৰ্তী পৰ্যায়ত মই এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিটেইলছৰে সৈতে এই ভিডিঅ'টি আগবঢ়াই দিম। 5 ডিচেম্বৰতহে মুকলি হ'ব কোৱালিফিকেশ্যন কি লাগে কি নালাগে। এতিয়া আপোনালোকে চেনেলটি ছাবস্ক্রাইব কৰি থৈ দিব এনেকুৱা খবৰবোৰ নিয়মীয়াভাৱে পাই থাকিবলৈ। ধন্যবাদ।